एवरीवन तो आज मैं देखा अपना कि मास मारा आरो एफले जितु बानपानी एबुर देखा मारो तो बोलक तलब तलब रोद दिसे বৰখুণ্ড দিয়া নাই নাজানো এতিয়া ৰামপ্ৰাত কি হৈ আছে ইয়াততো ঠিকেই আছে এতিয়া বতৰ বৰ্তমান তো আজি আপোনালোকক বহুতখিনি জেগা এক্সপ্ল'ৰ কৰিব আছে তো যিমান পাৰোঁ মই কৰিম এইটো জয়পুৰ বাপ্তিষ্ট চাৰ্চ হয় তো এতিয়া মই গৈ আছো আমাৰ ডাঙৰ মামা ঘৰত জেগাত লৈ গৈ আছো মই তো দেখাম আৰু বহুত মিনচ এইটো গগামুখৰ পিকচাৰ পইণ্ট হয় মিনচ য'ত ফটো উঠিব পাৰি পিকচার পয়েন্টত আহি গৈছো এইটো হয় চাব পাৰে পুৰা গছ গছ আছে আৰু ৰাস্তা মাজত ৰাস্তা দুইফালেও গছ তো এইটোৱে পিকচার পয়েন্ট হয় এফালে পানী তো গাইজ ফটো শ্বুট অলপ কৰিলোঁ বতৰ ইমান হেমেকা আছে তো তেনেকুৱা একো ফটো ক্লিয়াৰ হোৱা নাই গুড ইভিনিং এভৰিওৱান তো এতিয়া বাইদেউ ঘৰত যাম যোনটো টাউনত আছে আৰু এটা জেগা দেখাম আপোনালোকক যাওঁতে মানে তো আমি এতিয়া টাউন পাই গ'লো এতিয়া টাউনৰ পৰা হনুমান মন্দিৰ যাম দেখাম হনুমান মন্দিৰত আহি গৈছো আপোনালোকে চাব পাৰে এইটো গগামুখৰ সবতকৈ ডাঙৰ মন্দিৰ হয় আৰু আপোনালোকেও আহিব মই কিবা লোকেশ্যনটো ডিস্ক্ৰিপশ্যনত দি দিম আপোনালোকে আহিব আৰু পাৰ্কো আছে সৰু মৰু চাব পাৰে ভিতৰত লৈ যাম অলপ পিছত ভিতৰৰ ভিউ দেখাবলৈ কাৰণে আহি গ'লো তো কেনেকুৱা লাগিছে কমেণ্ট কৰিব আৰু যদি আহিব বিচাৰে তেনেহ'লে মোক ক'ব মই লৈ আহিম ইয়ালৈ আৰু ব'লক এতিয়া যাওঁ বাইদেউ ঘৰত তো হৈ গ'ল ফটো চটো উঠিলেও ভিতৰতো গ'লো এতিয়া গৈ আছো বাইদেউ ঘৰ তো ব'লক যাওঁ তো পাণ খালো আমাৰ ৰাঙাপাৰা মানুহে বনায় ইয়াত তাৰ পৰাই পাণ খালো ভালেই লাগিলে মানে গৈ আছো বাইদেউৰ ঘৰত বৰষুণ পৰি আছে ব্লগ
আজির ব্লগ মই ইয়াতে এন্ড করিম। আই হোপ আজির ব্লগ আপোনালোকক ভাল লাগিব আৰু লাইক সাবস্ক্রাইব কমেন্ট এন্ড শেয়ার কৰিব নাপাহৰিব মোৰ চেনেলটো। আৰু চাইছে কাৰেণ্ট নাই যিহেতু মই মম জ্বলাই কিনে ভিডিঅ' বনাই আছো, তো প্লিজ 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 মোক সাপোর্ট কৰিব আৰু লগ পাম নেক্সট ব্লগত। বাই।